সকলোকে কি খবর আপনাদের? আশা করো সকলে ভালে আছে আর ময়ো ভালে আছো। আমি এটা বর্তমান চেন্নাইতে আছো আর কালি যা কালি কত গেছিল আপনাদের দেখালে। আমি আজি যাবলৈ ওলাইছো শপিং মললে, মানে হোলসেল রেটত পায় বোলে বস্তুবিলাক। কি কি পায় নাজানো বাৰু, গৈ পোৱা নাই যেতিয়া, ইমান বৰ বিশেষ অভিজ্ঞতা নাই। তথাপিও যদি কিবা কম দামত পাওঁ লবলৈ যাওঁ আৰু ভাবিছোঁ আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ, গতিকে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। আৰু ৰাতিপুৱাৰ পৰা মানে ব্লগ আৰম্ভ কৰা নাই যিহেতু জাৰ্ণি ব্লগ হৈ আছে, গতিকে বাহিৰত ওলাই যোৱাখিনিকে দেখুৱাইছোঁ, বাকীখিনি বাৰু ঘৰত কৰা নিচিনা একেই। সেইটো কাৰণে ভিডিঅ'টো মই ৰাতিপুৱাৰ পৰা কৰা নাই। আৰু এতিয়া ব্লগ 4টামান বাজিছে আৰু ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ, চাই থাকিব আপোনালোকে। আমি আহি এতিয়া শ্বপিং মলটো পাই গ'লোহি আৰু মলটোৰ নাম হৈছে সাৰাভানা ষ্ট'ৰ। একদম ৰাস্তাৰ কাষতে হয় আৰু এইটো ৰাস্তাৰ লগতে আছে মলটো। আহোঁতে দেখুওৱা নাই আৰু ৰাস্তাটো, গোটেইখিনিতো একেই বাৰু। আমি এতিয়া সোমাই দিলোঁ মলটোৰ ভিতৰত। ওপৰৰ চিলিংখন ইমান ধুনীয়া ডেকৰেশ্যন কৰা হৈ আছে, চব লাইটৰে হয়। আৰু মোবাইলত মানে লাইটৰ পোহৰখিনি বেছি বগা হৈ গৈছে, সেইকাৰণে ভালকৈ ধৰিব পৰা নাই, কিন্তু বহুত ধুনীয়া দেখিবলৈ। আৰু আমি এইফালে এতিয়া ওপৰলৈ উঠি গৈছোঁ। ডাঙৰ ডাঙৰ গ্লাছ লগোৱা আছে, ইমান ধুনীয়া। ইয়াত মানে চোফা চেটৰ যিবিলাক সামগ্ৰী, কাপোৰ বা এইবিলাক স্পঞ্জৰ যিবিলাক চিট কভাৰ, এইবিলাক চব আছে। আৰু লগতে এইবিলাক টাৱেল আৰু জেন্টছৰ কাৰণে এইবিলাক চাৰ্টৰ পিচ, পেণ্টৰ পিচ বা ৰেডিমেড চাৰ্ট পেণ্ট এইবিলাক পোৱা যায় ইয়াত। এইবিলাক চব পেণ্টৰ পিচ, মানে কিমান ডাঙৰ মলটো দেখিছে নহয়, আইডিয়া কৰক। আৰু এইফালে চব ব্লেংকেটো আছে। আৰু এইটো ফ্ল'ৰতে আকৌ এইবিলাক শাৰী, লেহেংগা এইবিলাকো পোৱা যায়। লগতে মানে লেডিছৰ যিবিলাক কাপোৰ আছে, ৱেষ্টাৰ্ণ হওক, চুইজাৰ, লেগিংছ, এইবিলাক মানে বহুত কিবাকিবি পোৱা যায়। আৰু আমি ইমান চাই থকা নাই, নাইটিৰ পৰা ধৰি গোটেইখিনি কাপোৰে পোৱা যায়। ওপৰত এইবিলাক চব লেগিংছৰ থাকেতো। আৰু মোৰ লেফ্ট ছাইডে আছে এইবিলাক চুইজাৰ ষ্ট'ৰ, এইবিলাক চব লেগিংছ। এতিয়া আহি গ'লোঁ আমি বেলেগ এটা ফ্ল'ৰত, মানে ওপৰত। ইয়াত চব সৰু ল'ৰা ছোৱালীৰ কাপোৰ পোৱা যায়, এনেকৈ বক্সাটো আছে বাৰু কম দামৰ কাপোৰবিলাক। এইবিলাক হৈছে সৰু ছোৱালীৰ কাপোৰ, ফ্ৰক, জিন্স বা এইবিলাক স্কাৰ্ট, এইবিলাক চব পোৱা যায় ইয়াতে। আৰু এইটো ছাইডে আছে ল'ৰাবিলাকৰ কাপোৰ, সৰু ল'ৰা আৰু মানে যিমানখিনি কাপোৰ থাকে আৰু গেঞ্জিৰ পৰা কেজাঙিয়ালৈকে গোটেই কাপোৰ পোৱা যায়। এইবিলাক চব কাপোৰ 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 দেখুৱাবলৈ মানে ইমান সময় নহয় আৰু ইমান ডাঙৰ শ্বপিং মলটো। আৰু দামবিলাকো ইমান বেছি নহয়, মানে মানুহে কিনিব নোৱাৰা নহয়। 250 এনেকুৱাৰ পৰা আৰম্ভ কৰি একদম হাজাৰ হাজাৰলৈকে আছে, তথাপিও চইচ কৰি পেলাই ল'ব পাৰি। আৰু চাওকচোন কালেকশ্যন চাওক কিমান ডাঙৰ। আহি আহি আমি এতিয়া আন এটা ফ্ল'ৰ পালোহি। আৰু ইয়াত মানে এইবিলাক কি ক'ম আৰু, বস্তু ঢেৰ কিবাকিবি পোৱা যায়। এইবিলাক ৰেডিমেড চাৰ্ট, আকৌ এক্সট্ৰাকৈ মানে মতা মানুহৰ কাপোৰবিলাকো দেখিছোঁ, চুৱেটাৰ, টি চাৰ্ট, পেণ্ট এইবিলাক পোৱা যায়। আৰু এতিয়া যিহেতু ঠাণ্ডা অলপ অলপ সোমাইছে, চুৱেট চাৰ্টবিলাকো পোৱা যায় আৰু হাফ টি চাৰ্ট, এইবিলাক চব আছে। এটা এটাকৈ দেখুৱাব পৰা হয়, ভাল লাগিলে হয় কেইটামান, কিন্তু একেবাৰে সময় নহয়, ইমানেই ডাঙৰ মলটো, গতিকে দেখুৱাব সম্ভৱ নহয়। এনেকৈ দেখুৱাই দিছোঁ আৰু। এতিয়া আকৌ আহি গ'লোঁ ওপৰত। ইয়াততো সাংঘাতিক ডেকৰেশ্যন, মানে আহি পাগলা হৈ গৈছোঁ। এইবিলাক চব হেয়াৰ বেণ্ড হয় মূৰত মাৰা, আৰু এইবিলাক জুৱেলাৰী কালেকশ্যন, এইবিলাক হৈছে আমাৰ প্ৰিয় গহনা। আৰু এইবিলাক গোটেই খোপা হৈছে, এইবিলাক খাৰু, ফুলি। ইয়াত মানে গোল্ডেন কালাৰখিনি ইয়াত বক্সাত এনেকৈ থৈ দিছে, আৰু এইখিনি অকণমান দামৰ হয়। আৰু এইবিলাক মানে একদম 25-30 টকাৰ পৰা আৰম্ভ হৈছে গোটেই খাৰু চেট, আৰু বহুত দামলৈকেও পোৱা যায়। এইফালে হৈছে কাণফুলি, কাণফুলি এইবিলাক 10 টকা আৰু তাৰ ওপৰবিলাক 30 টকা, 27-28, মানে এনেকুৱা আৰু। আমাৰ তাৰ নিচিনা 99 বা 49, 199 এনেকুৱা নহয়, ইয়াত 10, 20, 30 এনেকৈ গোটেই দামতে পোৱা যায়। আৰু ইমান লোৱা নাই মানে, আমি চাই ফুৰিছোঁ, কাৰণ পচন্দটো চব লাগে কিন্তু প্ৰয়োজন নহয় যেতিয়া, ইমান তেনেকৈ লোৱা নাই আৰু, গোটেইখিনি চাই আছোঁ গহনা। এইবিলাকো হৈছে কাণফুলি, এইবিলাক মানে অলপমান ডিজাইনৰ আৰু, ঝুমকা হওক বা এনেকৈ পাথৰ লগোৱা কিবাকিবি ডিজাইনৰ কাণফুলিবিলাক পোৱা যায় এফালে। এইফালেও আছে জুৱেলাৰী ছেটবিলাক।
আৰু তাৰ সাইডতে এইবিলাক কি জানেনে, এইবিলাক ক্লেকাৰ হয়, ইমান ৰকম ৰকম আছে, মানে কি ক'ম আৰু, চিম্পুলৰ পৰা পাথৰ লগোৱালৈকে বেড ক্লিপ আৰু মানে বহুত কিবা কিবি আছে। এইবিলাক চাওক, খোপাত মৰা চাইনিজবিলাকে যে লয় তেনেকুৱা নিচিনা, আৰু এইবিলাক চাওক, এইবিলাকো একদম 10 টকাতো পায়, কিন্তু কিছুমান অলপমান দামী আছে, 50-60 টকা আৰু মানে দাম আছে আৰু 150-200 এনেকুৱালৈকে এডাল ক্লেকাৰৰ দামো আছে তেনেকুৱা। আৰু এইকেইডাল যে আমাৰ খোপা বন্ধা, আমি এনেই আমাৰ তাততো দৰাওঁতে 20 টকা কৈছিলে, ইয়াত মাত্ৰ 10 টকা, আৰু ইয়াকে ল'ব লাগিব এডালমান। বেলেগটো বাৰু লৈছোঁ কিবা কিবি, একেবাৰে ৰুমত গৈ পেলাই দেখুৱাই দিম বাৰু আপোনালোকক ভালকৈ। এইবিলাকো হৈছে ৰিবনৰ থাক, ইয়াত চব ৰিবন আছে চাওক, কিমান দীঘল ৰিবনৰ থাকটো। এইবিলাক হৈছে ফুট আৰু লগতে কাজল, আইলাইনাৰ আৰু ৰিমুভাৰ কিবা কিবি এইবিলাক পোৱা যায় আৰু। ইমান দেখুৱাম আৰু, দেখুৱাইও শেষ নহ'বই শ্বপিং মলটোত ভালকৈ এটা এটা পাৰ্ট দেখুৱাবলৈ গ'লে। আৰু এইফালে বেটাইকে খৰাহিত তাৰ চুৱেটাৰ এটা লৈছে আৰু কিবা কিবি ভৰাই লৈ পেলাই ঘূৰি ফুৰিছে, এইবিলাকো চব জুৱেলাৰী হয়। আমি এতিয়া আৰু এটা ওপৰৰ ফ্ল'ৰে গৈ আছোঁ আৰু আহিছোঁ, আহি লৈ ফাৰ্ষ্টতে ইয়াত একদম এইবিলাক চব পুতলা আছে, পুতলাবিলাক মানে দাম আছে আৰু 800-900 মানৰ পৰা ষ্টাৰ্ট হয়হে। আৰু ছাইডতে এইবিলাক আছে ফুলৰ টাব, এইবিলাক ফুল আৰ্টিফিচিয়েল হয় আৰু কিন্তু দেখাত ইমান ধুনীয়াকৈ সজাই থৈ দিছে, দাম আছে কিন্তু 300 মানৰ পৰা পায়হে এটা এটা টাব, কিন্তু ফুলখিনি বহুত ধুনীয়া চাবলগীয়া। এইটো ফুল যে অৰিজিনেল নিচিনা লাগিছে চাওক, কাৰ্পেটো আছে মানে সেউজীয়া বনৰ নিচিনা এইবিলাক লগোৱা হৈছে, এইটো 850 টকা দাম। আৰু এইফালে ছাইডত আছে প্লাষ্টিকৰ কণ্টেইনাৰবিলাক, আৰু এইফালে বাহঁতেও কিবা কিবি বস্তু লৈছে। ইয়াত এইখিনি হৈছে ডিছ, বাতি, কিবা কিবি থাক আৰু এইখিনিত, এইবিলাক পোৱা যায়, কাপ প্লেটৰ ছেট টেট পোৱা যায়। এইবিলাক মানে কি ক'ম আৰু, চাই চাই পাগল হৈ গৈছোগৈ চব। এইটো অকণমানিকে কেৰাহী টাইপৰ চাওকচোন, প্লাষ্টিকৰ হয় কিন্তু, এইফালে বেটাই কিবা কিবি লৈ আছে। চেন্নাই আহিছোঁ যেতিয়া এনেকুৱা এখন ডিছটো লৈ যামে, মনত থাকিব যিহেতু ইয়াত কলপাতৰ প্ৰচলন বোলে, কিন্তু আজিকালি হোটেলবিলাকত ইমান নাইকিয়া হৈ গৈছে। আৰু এইফালে আছে মানে গ্লাছৰ বস্তুবিলাক, চিচাৰৰ কাপ, গিলাচ আৰু বাতি, মানে এইখিনি অলপমান দামী বস্তু আৰু, অলপমান মানে দাম বেছি বেলেগতকৈ। এইফালেও আছে কফি কাপ কিবা কিবি ছেটবিলাক, এইবিলাক হৈছে খুন্দনা, খুন্দনা এটাও নিব লাগিব ইয়াৰ পৰা, আৰু এইবিলাক ষ্টেণ্ড বস্তু থৈ দিয়া তলত। এইটো একদম পিয়'ৰ ষ্টীলৰ কাপ হয় কিন্তু দাম বেছি, 100 টকা কয়। আৰু এইবিলাক চামুচ, গোল্লা লোৱা চামুচ কিবা কিবি আৰু বহুত ৰকমৰ চামুচ পোৱা যায়। এইখিনি হৈছে ডেকৰেশ্যনৰ মানে বস্তু ৰখা ঠাই, এইবিলাক লাফিং বুদ্ধা ইয়াতো আছে, আমি যে লৈছিলোঁ দেখুৱাইছিলোঁ আপোনালোকক। আৰু এইয়া চাওক মানে বহুত দাম বেছি এইখিনি। এইখিনিত ভগৱানৰ মূৰ্তি আৰু মানে কিছুমান ভাল ভাল নীতি কথা লিখা এনেকুৱা ঘৰৰ সজোৱা বস্তু পোৱা যায়। আৰু এইফালে সাইবাবাৰ মূৰ্তিও আছে, গোটেই মানে সজোৱা বস্তুখিনি ইয়াতে পোৱা যায়। আৰু ইয়াৰ পৰা তেনেকৈ ল'বলগীয়া একো নাই, ইয়াৰ ভগৱানৰ মূৰ্তি আছে, যিহেতু আমি লাফিং বুদ্ধা মূৰ্তি এটা ল'লোৱেই, গতিকে ইয়াৰ পৰা তেনেকৈ একো লোৱা নাই আৰু। আহি আহি আমি এতিয়া গ্ৰচাৰী বস্তু থকা পাই গ'লোহি আহি পেলাই, আৰু এইবিলাক চব চাউল আটা সন্মুখতে আছে। এইখিনি বাৰু ইমান চাবলগীয়া নহয় আৰু, এইখিনি আমাৰ তাত থকা নিচিনা একেই, আৰু দামতো বাৰু এইখিনি প্ৰিণ্টেড মাল যেতিয়া দাম একেই থাকে, তথাপিও অকণমান এনেই ষ্ট'ৰটো দেখুৱাই দিছোঁ আৰু। এইবিলাক হৈছে স্কুল বেগ, আৰু বেগ মানে একদম বেগ বেগ বেগ, আৰু এইফালে ছাতি, এইফালে আছে জেন্সৰ বেল্টবিলাক, মানে বহুতকৈ থাকে এটা এটা বস্তু, মানে ছিলেকশ্যন কৰিবলৈ অসুবিধা হৈ যায়গৈ। এইবিলাক চব চেণ্ডেল আৰু এইবিলাক বেল্ট চাওক,
আৰু এইবিলাক জোতা ফৰ্মেল জোতাবিলাক আছে বস্তুখিনি এতিয়া বিল কৰি আছে এতিয়া মলৰ পৰা ওলাইছোঁ আৰু এইফালে বেক চাইডৰ গাইছে মানে পুৰা চাফা চাফা ডাঙৰ ওলাই গৈছে এতিয়া আন্তা মাজি গ'লে মানে ভিতৰত মাৰিলে সৰুবিলাক গভীৰ থাকে আমি এতিয়া ৰুমলৈ ওলাই দিওঁ আৰু এইফালে ধুনীয়া গ্লাছ আছে কেমেৰাটো ধুনীয়া লাগে দেখিবলৈ কি কি বস্তু ল'লোঁ ঘৰত গৈ পেলাই দেখুৱাই দিম আৰু ইয়াততো সময় নহ'লে বাৰু একেবাৰে ঘৰত গৈ পেলাই লগ পাইছোঁ আপোনালোকক যোৱা সময়ত আকৌ এবাৰ মলটো দেখুৱাই দিলোঁ আহিলোঁ একদম ভাল লাগিলে দামৰে দৰে মিলা কিছুমান বস্তু ল'ব পাৰিলোঁ সন্মুখতে একদম এইবিলাক সব বেপাৰী ৰখি আছে মেলাৰ নিচিনা মানে সদায় থাকেই বোলে এনেকৈ সন্মুখতে দোকান আৰু এইফালে ফুল ইয়াত যে চুলিত ফুলবিলাক মাৰে একদম পিয়'ৰ ৰিয়েল ফুল হয় এইবিলাকো বেছিয়ে থাকে ইয়াতে দিনে ৰাতিয়ে এতিয়া যাবলৈ ওলাইছোঁ আৰু এতিয়া এইফালে খেলনা দোকানবিলাক আছে আৰু আমাৰ অ'টো ঠিক কৰিছে অ'টো আহিব এতিয়া যোৱাৰ আগতে এইখিনিতে মানে চিঙৰা বেছি আছে কেঁচা জলকীয়াৰ লগত এনেকৈ দিয়ে সৰু সৰু চিঙৰা যাওঁতে খাই খাই যাম আৰু এইফালে ভিনদৈ অ'টোখন ঠিক কৰি আছে আৰু ইয়াৰ মলটোৰ কাষতো ইমান ধুনীয়া ডেক'ৰেশ্যন আছে মানে মলটোতো আছে লাইটৰ ডেক'ৰেশ্যন সেয়াই আৰু যাবলৈ ওলাইছোঁ এতিয়া আৰু কিবা তৰমুজো বেছি আছে কিবা কিবি খাই কৰি লৈ পেলাই ওলাই দিওঁ আৰু একেবাৰে ৰুমত গৈ আপোনালোকক কি কি লৈছোঁ দেখুৱাই দিওঁ